নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ভাৰতীয় নৌসেনা বিভাগত খালী হোৱা চাৰ্জমেন 2ৰ প্ৰায় 400ৰ ওচৰা-ওচৰি পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব আৰু আবেদনৰ বাবে যোগ্যতা কি লাগিব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। ইণ্ডিয়ান নেভিত বহুতো পদ খালী হৈছে আৰু সেই পদসমূহ হ'ল চাৰ্জমেন 2ৰ পদসমূহৰ বাবে যদি তোমালোকে আবেদন কৰিম বুলি ভাবিছা তেতিয়াহ'লে www.joinindiannavy.gov.in গৈ পদসমূহৰ বাবে আবেদন কৰিব পাৰিবা। আৰু পদসমূহ হ'ল চাৰ্জমেন 2। পদসমূহ কি কি আৰু কোৱালিফিকেশ্যন কিমান লাগিব সেই সম্পৰ্কে তোমালোকে চাই লোৱা। প্ৰথমতে আহিলে ইলেক্ট্ৰিকেল গ্ৰুপত ইলেক্ট্ৰিকেল ফিটাৰৰ পদ আছে। ইয়াত এছেঞ্চিয়েল কোৱালিফিকেশ্যন হ'ল ডিগ্ৰী ইন ছায়েন্স উইথ ফিজিক্স অৰ কেমেষ্ট্ৰি মেথমেটিক্স ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি, নহ'লে ডিপ্ল'মা ইন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং ৰিকগনাইজ বাই ইউনিভাৰ্চিটি অফ বোৰ্ড। আনৰিজাৰ্ভৰ বাবে ইয়াত আছে 18টা, EWSৰ বাবে 4টা, OBC বাবে 9টা, SC বাবে 8টা, ST বাবে 3টা আৰু টোটেল আছে 42টা। ইয়াতে PWBD কেটেগৰীটো কিছুমান পদ আছে, সেইখিনি তোমালোকে ইয়াত চাবা। সৰ্বমুঠ পদ আছে PWD কামাণ্ড ৱাইজ ভেকেঞ্চি ডিটেইলছো ইয়াত দিয়া আছে। ইয়াত 20টা ভেকেঞ্চি ডিটেইলছত দিয়া আছে। উইপেন গ্ৰুপত আছে ইলেক্ট্ৰনিক্স ফিটাৰ, গিৰ' ফিটাৰ্ছ, ৰেডিঅ' ফিটাৰ, ৰাডাৰ ফিটাৰ আৰু সোনাৰ ফিটাৰ। এই গোটেইখিনি পদৰ বাবে বিশেষকৈ ডিগ্ৰী হ'ব লাগিব ছায়েন্স ষ্ট্ৰীমৰ ফিজিক্স, কেমেষ্ট্ৰি আৰু মেথমেটিক্সত, নহ'লে ইলেক্ট্ৰনিক্স এণ্ড ইনষ্ট্ৰুমেণ্টেশ্যন, ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন, ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যন, ইনষ্ট্ৰুমেণ্টেশ্যন আদি এইবিলাকত ডিগ্ৰী থাকিলেও এই পদৰ বাবে আবেদন কৰিব পাৰিবা। ইয়াত কোনটো পদৰ বাবে কিমানটা ভেকেঞ্চি আছে সেই সম্পৰ্কে উল্লেখ আছে। নটিফিকেশ্যনখন মই ডেছক্ৰিপশ্যন বক্সত দি দিম, তাত তোমালোকে সবিশেষ তথ্যখিনি চাই ল'বা। নেক্সট আহিলে ইনষ্ট্ৰুমেণ্ট ফিটাৰৰ বাবেও ডিগ্ৰী হ'ব লাগিব ছায়েন্সৰ আৰু ফিজিক্স, কেমেষ্ট্ৰি, মেথমেটিক্সলৈ আবেদন কৰিব পাৰিব। আৰু ইলেক্ট্ৰনিক্সৰ যদি ডিপ্ল'মা থাকে তেতিয়াও আবেদন কৰিব পাৰিবা। নেক্সট কম্পিউটাৰ ফিটাৰৰ বাবে ডিগ্ৰী ইন ছায়েন্স, ফিজিক্স অৰ কেমেষ্ট্ৰি, মেথমেটিক্স হ'লে আবেদন কৰিব পাৰিবা। লগতে কম্পিউটাৰ ছায়েন্স বা কম্পিউটাৰ ইঞ্জিনিয়াৰিং, কম্পিউটাৰ টেকন'লজি, ইনফৰ্মেশ্যন টেকন'লজি যদি ডিপ্ল'মা থাকে তেতিয়াও আবেদন কৰিব পাৰিবা। নেক্সট আহিলে উইপেন ফিটাৰতো একেই, ডিগ্ৰী ইন ছায়েন্স উইথ ফিজিক্স, কেমেষ্ট্ৰি, মেথমেটিক্স আৰু ডিপ্ল'মা ইন মেথমেটিকেল ইঞ্জিনিয়াৰিং এটচেট্ৰা। নেক্সট আহিলে ইঞ্জিনিয়াৰিং গ্ৰুপত বইলাৰ মেকাৰ, ইঞ্জিন ফিটাৰ, ফাউণ্ডাৰ, GT ফিটাৰ, ICE ফিটাৰ, পাইপ ফিটাৰ আৰু মেচিনিষ্ট। এইসমূহ পদৰ বাবেও ডিগ্ৰী লাগিব ছায়েন্সত, ফিজিক্স, কেমেষ্ট্ৰি বা মেথমেটিক্সৰ আৰু ডিগ্ৰী ইন মেকানিকেল ইঞ্জিনিয়াৰিং ৰিকগনাইজ বাই ইউনিভাৰ্চিটি অৰ বোৰ্ড। নেক্সট আহিলে মেচিনেৰী কণ্ট্ৰল ফিটাৰ। ছায়েন্সৰ যদি ডিগ্ৰী আছে তেতিয়াহ'লে এপ্লাই কৰিব পাৰিবা আৰু ইলেক্ট্ৰনিক্সৰ যিকোনো ডিপ্ল'মা থাকিলেও এপ্লাই কৰিব পাৰিবা। নেক্সট আহিলে REF and AC ফিটাৰ। ইয়াৰ বাবেও ছায়েন্সৰ ডিগ্ৰী থাকিব লাগিব, নহ'লে মেকানিকেল ইঞ্জিনিয়াৰিঙৰ ডিপ্ল'মা থাকিলে আবেদন কৰিব পাৰিবা। নেক্সট আহিলে কনষ্ট্ৰাকশ্যন এণ্ড মেইনটেনেন্স গ্ৰুপৰ প্লেটাৰ, ৱেল্ডাৰ আৰু পোৰাইট আৰু লেগাৰ, ৰিগাৰ, নেক্সট শ্বিপ ফিটাৰ। নেক্সট আহিলে মিলৰাইট আৰু ICE ফিটাৰ, ক্ৰেন, পেইণ্টাৰ আৰু চিভিল ৱৰ্কাৰ্ছ। এই সকলো পদৰ বাবে আচলতে ডিগ্ৰী ছায়েন্সৰ যদি ডিগ্ৰী আছে তেতিয়াহ'লে তোমালোকে আবেদন কৰিব পাৰিবা। যদি ডিপ্ল'মা থাকে ইঞ্জিনিয়াৰিঙৰ বা ইলেক্ট্ৰিকেলৰ তেতিয়াও আচলতে ইয়াৰ প্ৰায়খিনি পদৰ বাবে তোমালোকে এপ্লাই কৰিব পাৰিবা। 216টা হ'ল আনৰিজাৰ্ভৰ পদ আছে আৰু অল টোটেল 372 পদ আছে। এজ লিমিটটো তোমালোকে চোৱা, 18ৰ পৰা 25 ইয়াৰ্ছ হ'লে তোমালোকে এপ্লাই কৰিব পাৰিবা। কিন্তু কেটেগৰী ৱাইজ যিহেতু ৰিলেক্সেশ্যন থাকিবই, SC ST বাবে 5 বছৰ থাকিব, OBC বাবে 3 বছৰ, PWBDৰ বাবে 10 বছৰ, তাতে যদি OBC হয় তেতিয়াহ'লে 13 বছৰ থাকিব, যদি SC ST হয় 15 বছৰ পাব, ESMৰ বাবে পাব 3 বছৰ, ডিপাৰ্টমেণ্টেল কেণ্ডিডেটছৰ বাবে 5 বছৰ থাকিব, ডিফেন্স ডিজেবল পাৰ্চনৰ বাবে 3 বছৰ, এনেকৈ যথেষ্টখিনি ইয়াত এজ ৰিলেক্সেশ্যন আছে। অনলাইন যিহেতু 15 মে'ৰ পৰা ষ্টাৰ্ট হৈছে আৰু 29 মে'লৈকে অনলাইন কৰিব পাৰিবা, অৰ্থাৎ 29 মে' হ'ল লাষ্ট ডেট। আৰু জেনেৰেল ইনষ্ট্ৰাকশ্যন কণ্ডিশ্যন কিছুমান ইয়াত আছে, এইখিনি তোমালোকে সবিশেষ তথ্যখিনি চাই ল'বা। আৰু যদি এই পদসমূহৰ বাবে আবেদন কৰিম বুলি ভাবিছা তেতিয়াহ'লে অতি সোনকালে আবেদন কৰিব লাগিব। এক্সাম চেণ্টাৰবোৰ ক'ত পৰিব তোমালোকে ষ্টেট ৱাইজ ইয়াত চাই ল'ব পাৰা। আমাৰ অসমৰ এক্সাম চেণ্টাৰ হ'ব গুৱাহাটীত। আজি ভিডিঅ'টোত আমি তোমালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি তথ্যখিনিৰ দ্বাৰা উপকৃত হৈছা কমেণ্ট কৰি জনাবা। ধন্যবাদ।